ব্ৰহ্মপুত্ৰ জলপৃষ্ঠ বহু পৰিমাণে বৃদ্ধি পালে। পোৱাৰ ফলত আমাৰ নিমাতী আৰু কমলাবাৰী দুয়োটা পাৰ ৰেমসমূহৰ মানে মূৰত পানী হৈ গৈছে, গতিকে আমাৰ ফেৰী চলাচল কৰিবলৈ অসুবিধা। আৰু দ্বিতীয়তে ঘন কুঁৱলী, পানী যিটো পানী কুঁৱলী, পানী কুঁৱলীটো পৰিছে আৰু তাৰ পৰিপ্ৰেক্ষিতত আমাৰ বৰ্তমান কালিও আমাৰ ঘাট স্থগিত ৰখা হৈছে। আজিও আমি সেইটোৱে ভাবিছোঁ স্থগিত হ'ব বুলি ভাবিছোঁ। তো অনিষ্টকাললৈকে আচলতে কালি ঘোষণা কৰিছে, আমি হয়তো যদি পানী কমে তেতিয়াহ'লে হয়তো কালিলৈ আমাক কি হয় আমি নাজানো, কিন্তু বৰ্তমান আজি বন্ধ হ'ব বুলি আমি ভাবিছোঁ। মাজত বহুত জাবৰ আৰু কাঠৰ কুণ্ডা নিমাতী ছাইডত প্ৰচুৰ পৰিমাণে আহিছে। এই পাৰ পৰাৰ ক্ষেত্ৰতো নাও চলাব নোৱাৰিলে যাত্ৰী পাৰ হ'ব নোৱাৰিব। আৰু আমাৰ বিশেষকৈ ৰেমকেইটাৰ প্ৰব্লেমটো আমি কৈছোঁ, আৰু বিশেষ ৰেম্পৰ বাদেও আমাৰ ঘন কুঁৱলী, ঘন কুঁৱলীৰ কাৰণে আমি নাও চলাচল কৰিব পৰা নাই। আজি তিনিদিন চাৰিদিন হৈ গ'ল, আমি মাজে সময়ে এখন দুখন পাছবেলা দিব পাৰিছোঁ, কিন্তু কালিৰ পৰা আমি সম্পূৰ্ণ বন্ধ ৰাখিবলগীয়া হৈছে। ব্ৰহ্মপুত্ৰ জলপৃষ্ঠ বহু পৰিমাণে বৃদ্ধি পালে। পোৱাৰ ফলত আমাৰ নিমাতী আৰু কমলাবাৰী দুয়োটা পাৰ ৰেমসমূহৰ মানে মূৰত পানী হৈ গৈছে, গতিকে আমাৰ ফেৰী চলাচল কৰিবলৈ অসুবিধা। আৰু দ্বিতীয়তে ঘন কুঁৱলী, পানী যিটো পানী কুঁৱলী, পানী কুঁৱলীটো পৰিছে আৰু তাৰ পৰিপ্ৰেক্ষিতত আমাৰ বৰ্তমান কালিও আমাৰ ঘাট স্থগিত ৰখা হৈছে। আজিও আমি সেইটোৱে ভাবিছোঁ স্থগিত হ'ব বুলি ভাবিছোঁ। তো অনিষ্টকাললৈকে আচলতে কালি ঘোষণা কৰিছে, আমি হয়তো যদি পানী কমে তেতিয়াহ'লে হয়তো কালিলৈ আমাক কি হয় আমি নাজানো, কিন্তু বৰ্তমান আজি বন্ধ হ'ব বুলি আমি ভাবিছোঁ। মাজত বহুত জাবৰ আৰু কাঠৰ কুণ্ডা নিমাতী ছাইডত প্ৰচুৰ পৰিমাণে আহিছে। এই পাৰ পৰাৰ ক্ষেত্ৰতো নাও চলাব নোৱাৰিলে যাত্ৰী পাৰ হ'ব নোৱাৰিব। আৰু আমাৰ বিশেষকৈ ৰেমকেইটাৰ প্ৰব্লেমটো আমি কৈছোঁ, আৰু বিশেষ ৰেম্পৰ বাদেও আমাৰ ঘন কুঁৱলী, ঘন কুঁৱলীৰ কাৰণে আমি নাও চলাচল কৰিব পৰা নাই। আজি তিনিদিন চাৰিদিন হৈ গ'ল, আমি মাজে সময়ে এখন দুখন পাছবেলা দিব পাৰিছোঁ, কিন্তু কালিৰ পৰা আমি সম্পূৰ্ণ বন্ধ ৰাখিবলগীয়া হৈছে।